নিগল করুণা কথায় পকরে করিল উৎপাদক ইন্দ্র কি করে তথাপি নথিল ক্রোধ মিকন্দু পুতর নহিতু আচার্য একান্ত ভকতৰ কৃষ্ণ চৰণ কচিত নিবেশী সাক্ষাৎ নকৰিলা ভৰি ভংগ ইন্দ্ৰৰ মায়াত দিব্য নাৰী হবে দৰ খাই বা কাম ভাৱ নটলিল মেৰু যেন বিচনীৰ বাৱ বিষ্ণু করি দিয় ধ্যান করি পরম সন্তুষ্ট হইয়া দেখি রহে আত হইল নর নারায়ণ আগতে মহাখ্যাত শুক্ল কৃষ্ণ মূৰ্তি দুই মহামনোহৰ প্ৰকাশে বদন দুই যেন সহধৰ ইখত সখিত মুখ পংকজ লোচন দৰ্শনে হৈ মহা পাতক মোচন আৰু চতুৰ্ভুজ দুই বলিত সমান কৃষ্ণ হৰ সৰ্বহৰি ৰত পৰিধান দণ্ড কমণ্ডল ঐক্যমালা গাৰু মুখ বেক ধৰি আছে দুই পৰম পুৰুষ আন্ধিছা মেখলা গতি কক আৱৰি কান্ধে নবগুণ দুই গতি নউতৰি তপৰ প্ৰভাৱে যেন বিজুলি প্ৰকাশে চাহন যাই দুই নয়ন নভাসে মায়াৰে সজন্ত যিটো ইটো তীৰ্যগত ব্ৰহ্মাৰে কৰে সদ পাবে গবনত হেন ঈশ্বৰৰ ৰূপ নাৰায়ণ ঋষি দিলা দেখা মাতে দেৱৰী কি হৰি শৈশৱে চাইল পাছে মিকন্দু ৰহুত নৰ নাৰায়ণ ৰূপ দেখিয় প্ৰভুত লীলিল সম্ভ্ৰম উঠিলা আঠে বেঠে দণ্ডৱতে পৰি প্ৰণামিলা নমাই মাথে পৰমহদৰে পৰি আচাল বহুধন চক্ষু মেলি চাইল প্ৰাণ বহুৰ চৰণ দেখিলা পাৱৰে পৰা বয়ন নয়ন জুৰাই লৱিত কৰি যেন তনু মন ৰবিলয় ভয় ৰোমাঞ্চ শৰীৰ হাৰায়নি দৰে নয়নৰ নীৰ বলিল প্ৰেম ভাগ পৰম হৰিষি আউৰ চাহিবা কলৈ কোন পাৰম কৰিষি আখি মুখ মুচি পাছে চিত্ত কৰি ধীৰ গীতাঞ্জলি বলিলা বচন ধীৰে ধীৰ লোটক নিৰোধ কণ্ঠ বাক্য গণ গণ নমো নমো তুয়ো ঈশ্বৰৰ পাদ পদ্ম আখনে বখাইলা দুই ভৈলা নম্ৰ ভাৱ লৈলা পাদুক দুয়ো প্ৰসাৰিয়া পাৱ বাদ্য অৰ্ধ নৈবেদ্য চন্দন পুষ্পে গন্ধ অৰ্চিলা চৰণ দুয়ো অনেক প্ৰবন্ধ মুখে মুখে আশা যেন দুই পূৰ্ণ কাম দেখি মাতে দেহ দুনাই কৰিলা প্ৰণাম ধৰি গীতাঞ্জলি জানো বৰি আছে ঋষি পুয়া মনত তুতি বলিলা হৰি কৰতুতি জীৱতে তুমি খেদিত আয়ু তোমাৰে কৃপাতে সংসৰে প্ৰাণ বায়ু এবেকে সচল হৈ ইন্দ্ৰিয় যতে মুখতো বচন বুজাই দেবেকে প্ৰত্যেক সামান্য প্ৰাণী তাৰং কথা ব্ৰহ্মা মহেশ্বৰ প্ৰভু হেনয় অৱস্থা দাৰুৰ পুতলি যেন যত জীৱ আমি যেন চাই ভুৱা তুমি কেনত জানি আপিটো কায় বাক্য মনে যিটো জনে তোমাক দেখে সেৱা কৰে একান্ত যতনে তাহা দেখে হবা তুমি পৰম বান্ধৱ নাহি তাত পৰে বন্ধু তোমাৰ মাধৱ উপযোগীৰ স্নেহ কেৱলে পুত্ৰত নাহি কে আপোন ঘৰ তোমাৰ হিমত যেই হেই মতে ভজে কৰি নিশ্চয় ভোলাটা গহুবিত দেখে দীপাময় মোহিকা ধৰ্মৰ পুত্ৰ জগত আধাৰ ভৈলা আনো যেন মৎস্য গুৰুময় অৱতাৰ তৰুকৰ খাৰ হেতু তোমাৰ উদয়
দিবা মুখ্য লোকৰ সন্ধিয়া দুখ ভয় যত সৃষ্টি বলয় তোমাক হতে মিলে যেন জাল পাতিয়া মগরে তুমি গিলে জানিলো তুমি সেইটো জগত কারণ তোমাকে কে ভজৰিতে বকিয়া হৰণ এই চৰণক যিটো কৰিলে আশ্ৰয় তাকে খেল চোৱে কৰ্ম ফল কাল ভয় বেদতাত বৈদ্য জানে যত মহামুনি এই চৰণৰ মাত্ৰ কথা থাকে শুনি আগে ঘোষণা কৰে আগে প্ৰণাম এই চৰণৰ মাত্ৰ স্মৰই গুণ নাম যেন মতে পাওঁ আকৌ ইহে পৰমাৰ্থ আতপৰে নজানিব পৰ পুৰুষাৰ্থ তোমাৰ কটাক্ষে মিলে ব্ৰহ্মাৰ বিঘাত সত্যলোক পৰ্যন্ত কালৰ নেৰাহাত সামান্য প্ৰাণীৰ বাৰ কৈ গোটেই কথা কাল সৰতে দংশী মাৰৈ যাই পিঠা তথা তুমি মুখ্যমন্ত্ৰী দেখে চৰণে জানো লোক নিশ্চয় কালৰ হেৰাহাত জগত ধৰে তোমাৰ দেখে দেৱ স্বামী আতপৰে কুশল ন জানো আৰু আমি দেহে কৰ পৰম আকুল আকৰি ভজিলো তোমাৰ পাদমূল তুমি খেয় স্বৰূপৱান হবে মায়া পথ প্ৰাণ প্ৰভু আমাৰ মনোৰথ জয়ী পৰম গুৰু তুমি হেঙা পোনে লীলায়ে ধৰা তিনি মূৰ্তি তিনি গুণে তথাপি ভগতে ভজে হাতী কমতি কুশলী দুখ দিল মুখ্যটো অধিক মূৰ্তি নৰংক দুখ সংগীত অৰংক অনিশ্চ চিত্ৰ দেখিলে কিনেচিত তুমি সুবচল প্ৰভু দেৱতা নিচল তোমাৰ সেৱা হাতে পৰম কুশল ঈশ্বৰৰ ৰূপ গুণী আন মন মানে নারায়ণ মূর্তি ভগবতে প্রিয় মানে যাহা ভজিলে বৈকুণ্ঠত হলতি তথা দেখে নাহিকে কালৰ হাতে ভীতি লোকৰ ভিতৰ হংকে তথাপি বিশেষ কনাচিতো নাহি তাত কালৰ প্ৰৱেশ আছে যদি মহা মহা ভাগ্য ভৰিপূৰ তথাপিতো আত্মা সুখ তাতে প্ৰচুৰ ইটো বৈকুণ্ঠক পাবই যাহাৰ সেৱাত নমোহে ন ভগৱন্ত তোমাক সাক্ষাৎ পৰম পুৰুষ বিশ্বৰূপী ব্যাপী ব্ৰহ্ম নমো নমো নাৰায়ণ তুমি নৰুত্তম নমো নমো পৰম দেৱতা অচ্যুত নমো নমো শুদ্ধ বেদ কথা পৱন নমো সরাসর রূপী ব্রহ্মতার অগতির গতি প্রভু করিয়া আমার বিষয় মদিয়ো করোনা জ্ঞান চারি বেদ পঢ়ো পদে তাৰ জ্ঞান তথাপি সুহিত তুমি আছা হৃদয়ত নজানে তথাপি তাকো মুহিকা বেগত পঢ়ে তাকে নিতে পঢ়ে তথাপি অজ্ঞান তাৰ নিতে নিতে সয়ে তোমাৰ মায়ে গাতি আৱৰিল মতি পালে গতি সিটো গৈ গধুগতি দেখে প্ৰকাশে প্ৰভু তোমাৰ ৰহস্য জানি লেখে অৱশ্য যুগ সংখ্য চিন্ত যি আহে ব্ৰহ্মা হৈ মোহ নপায়া তোমাক তুমি হে করুণাময় পূর্ব পুরাণ মই মহাভিক্ষু কভ অতিনিউদান তোমার শরণের মিলুক আমার হে মহাপুরুষ মার্কেন্দ্র মনীষী ভগবান নয়ন
কৰিলা পৰম তুতিমি কণ্ড নন্দনে ভৈৰন্ত সন্তোষ শুনি নৰ নাৰায়ণে মধুৰ বচন চয় লিখিয়ে আসাখী প্ৰসন্ন বদনে পৰিলন্ত হৰিহাখী হে ব্ৰহ্ম ঋষি তুমি শুনি লোকতে মোক ভকতিত তুমি পাইলা মুকুতি মহাপুষ্প ভৈৰু দেখি ব্ৰত ব্যৱহাৰ লয়ু বৰ এবে মন বাঞ্ছিত তোমাৰ হেন শুনি ঋষি কৰিল অভিমত আপোনাৰ উক্ত ঋষি কৰিলা বেগত হেন দেৱ দেৱ ভয় হাৰি ভকতৰ নাহি যে তোমাক কৰে কৰোণা সাগৰ মনেও দেখিলে মাত্ৰ তদু পাদ পদ্ম যেহি হেহি প্ৰাণী পাও ব্ৰহ্মাৰুদ্ৰ পদ হেন দেৱ ভৈলা চকুৰ গোচৰ আৰু আত পৰে মোৰ পাইবে লাগে বৰ দেখিলো চৰণ কৰিলো সম্ভাষণ প্ৰভু মোৰ কোন লিখি দিল প্ৰয়োজন কৰিলা কীৰ্তন লাগে আনবৰ কৰো কিন্তু স্বামী আমি এখনি গোচৰ বিষ্ণু মায়া জগতকে কৰে বিজয় তোমাক চিনৰে এই মায়া কৰে আমি জানিবা চাও মায়া কৰে দিলে প্ৰভু হবে বৰ পাওঁ হেন শুনি নাৰায়ণ কৰিলং কহাখি নিকটতে মোৰ মায়া দেখা দিবে আখি পাইবা দেখা মায়া কহি দিবে মনস্কাম বৰ পাই আমাৰ কেন্দ্ৰে কৰিলা প্ৰণাম শৰণ দুই নাৰায়ণ আশ্ৰমৰ বাজ ভূঞা পাছে হাতৰে অনুমতি গৈলা দুই বদৰিলাই আশ্ৰম প্ৰতি মতে মায়াক দেখা কিনো মনে ঋষি আশ্ৰমতে বসিয়া গুণন্ত অহমিষি দেখিব মায়াক পঢ়া মনত উৎসুক কৰম কবানন্দে ধ্যান হৃদয়ে বিষ্ণুক পৃথিৱী আকাশ আপোনাৰ মনে মূৰ্তি কৰন্ত প্ৰকাশ মনোময় নৈবেদকৰ পিয়াদি পদূপ সদাৰি ৰাজে পূজে মহাহৰি ৰূপ মহাপ্ৰেমৰ ৰসকতো মনতে উপজয় পাখৰন্ত পূজা আনন্দত মনমজয় মিলয় আহি হৰিষ হৰিৰ ৰোমাঞ্চিত লুটমণি গৰি ধলি কৰে পৃথিৱীত কৃষ্ণ কৃষ্ণ বুলি কত কৰন্ত প্ৰণন মুখ নচাৰিবা প্ৰভু দৈৱকী নন্দন হৃদয়তে দেখি কত মূৰ্তিৰ প্ৰকাশ পায়ো কৈক যাইবা বুলি কৰে হাক ৰাম কৃষ্ণ হৰি বুলি কৰংগ নাচন্ত গাৱন্ত প্ৰেমে আকুল স্বভাৱ গোপালৰ লীলা কতো কৰংগ চুকে তমুময় হোৱা কতো থাকংগ নিচুকে হৰি কয়াৰ যেহি দিকে সাহসে দে খণ্ড কৃষ্ণময় এই মতে দেখি যাবে কত দিন আছে শুনি নকজেন কথা ধৈল পাছে মালিক জন মহাভাগৱত
চতিয়া শুনা কলি কালৰ মহত্ৰ এৰিলে কহবে লোকে আচাৰ বিচাৰ কলিৰ প্ৰভাৱে ভয় লোকয়ে তাৰ দেখালো হেনুহেকে আছে কহে কোন হাতে পাতো নয়া আছে অধ্যাপিনো শুনা কেনে কৃষ্ণ বিনা নাহি কৃষ্ণ প্রাণময়ী পঠিল রণে যেন পাহৰো চৰণে ভকতে হইবা মিত্ৰ মোৰ যে প্ৰাণ মই মহা ভিক্ষুক কলিও জয়তে তৈতে জন্ম মূৰক বলে ঠাকুক ভৱ কতি দজু চৰণ সুখে দুখে মুখে মোৰ নচাৰো ৰাম পাতক চাৰু মুৰাৰা হৰিয়া